আমি যাক মানে বাহু নামেৰে জানো মানে নিহাও মানে উৎপল্লার কথা পারছে মানে তাই লাজে কষ্ট না ভয়ে কষ্ট তাই জানি উৎপল্লা কি হবো এই থিয়েটার এখন মানে মানুষ বহুত বেশি হয়েছে কালি বহুত বেশি মানুষ বলে গম পাইছো মানে যেহেতু থিয়েটার বলে কলে আমার নলবাড়ির রাস আর দুর্গা পূজা কি হবো আপনি লাগিছে হেল্ল' ছাত আহি ইয়াৰ পূৰ্বেও আহিছোঁ মই এবাৰ যেতিয়া টিকট মুকলি কৰি দিয়া হৈছিলে দৰ্শকৰ সমাগম দেখি খুবেই ভাল লাগিছে আৰু প্ৰথমবাৰৰ কাৰণে থিয়েটাৰ সূৰ্যৰ যোগেদি হেল্ল' ছাবাসীৰ লগত মুখামুখি হৈছোঁ মঞ্চত দুখনকৈ নাটক ইতিমধ্যে আমি মঞ্চস্থ কৰিবলৈ সক্ষম হৈছোঁ আৰু মানুহৰ যিটো সমাগম সেইটো সঁচাকৈ এটা অদ্ভুতনৰ উৎসাহ আৰু প্ৰেৰণা জগাইছে আশা ৰাখিছোঁ এই পৰিৱেশটো বিৰাজমান হওক কেৱল থিয়েটাৰ সূৰ্যৰ প্ৰাংগণতে নহওক প্ৰত্যেকখন নাট্য দলৰ প্ৰাংগণত যাতে মানুহৰ সমাগমটো হওক মানুহৰ মনখিনি বুটলিবলৈ তেওঁলোক সক্ষম হওক থেংক ইউ শুনি আহ চিনি পাইছ ন ইতিমধ্যে আপোনালোক নিশ্চয় অৱগত আপোনালোকে এই অনুষ্ঠানটো চাই আছে কংকন বাবু ইউটিউব চেনেলত আৰু আশা ৰাখিছোঁ আপোনাৰ প্ৰচেষ্টাই দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হ'ব সকলোৱে আশীৰ্বাদ কৰিব দেই থেংক ইউ ভাল লাগিল বহুত ভাল লাগিল আৰু এনেকৈ টিকট দি থকা হৈছে বাৰু আৰু লাহে লাহে মানুহখিনি এটা এজন দুজনকৈ আহি এনে মানে পেণ্ডেলৰ ভিতৰত সোমাই আছে আৰু ইমান গৰম মানে কি ক'ম আৰু এই গৰমতো যি মানুহখিনি নাটকৰ প্ৰতি ভক্তি আছে এনে আহিছে মানুহখিনি চাবলৈ মানে বিচনী হাতত লৈ আহিও মানে নাটক চাবলৈ আহিছে সেইখিনি মানে ভাল লাগে আৰু নিহা কি চকলেট খাইছো আৰু তুমি বাপৰে এই চকলেট মোক দিবা নেকি এইটো খাওঁ দা এটা ল খাবা আৰু হাইস্কুল থিয়েটাৰ সূত্ৰৰ আজি বিদায় লিখা বিদায় লিখাৰ বৰিষ্ঠ নিবেদন সুনামধন্য নাট্যকাৰ প্ৰশান্ত বৰাৰ অপূৰ্ব সৃষ্টি সংগীতহীন সম্ৰাট সংগীতহীন সম্ৰাট আৰু আমাৰ ন্যায় নাটক চাই আছে মানে নাটক আৰম্ভ হোৱা নাই বাৰু ঘূমি আছে নাটক আৰম্ভ নহওঁতে ঘূমি দিছ তো ইতিমধ্যে নাটক আৰম্ভ হ'বই বাৰু সকলো মানুহ ভিতৰলৈ সোমাই গ'ল বাৰু নাটকৰ পেণ্ডেলৰ ভিতৰত আছে এতিয়া আৰু এতিয়া বাজিল 8:45 বাজিল আৰু আমাৰ থিয়েটাৰ আৰম্ভ হৈ গ'ল আৰু আমাৰ মানে টিকট বিক্ৰী বৰ্তমান হৈয়ে আছে মানে মোগল্লা টিকট কেনেকুৱা পুৰা বিক্ৰী হৈছে বঢ়িয়া বঢ়িয়া টিকট প্ৰাইচেছ অলপ আছে ঠিক আছে আৰু এইফালে চাব পাৰে আমাৰ বলিষ্ঠ অভিনেতা মানে আমি যাক মানে বাহু নামেৰে জানো কি ক'বা এই নমস্কাৰ মোৰ আজি আমি হেল্ল' ছাত আমাৰ যি শেষ নিশা তিনিটা নিশা ধুনীয়াকৈ পাৰ কৰিলোঁ বহুত মানুহ
আসলে হেলসা এনেক নাটক চায় মানুষ আমি মানে তিন বছর ইয়াত করলো তিনটা বছরে ঢের মানুষ এই বছর অল্প বেশি হয়েছে চাগে মানুষ বেশি বেশি হয়েছে গতি খুব ভাল খবর নাটকের কারণে আর আমার নাটকটিও আদরি লৈছে অভিজিৎ ভট্টাচার্যদেব রঙা গোলাপর রং আর মরমত তেজর দোকান আর আন এখন নাট আজি যখন চলি আছে প্রশান্ত মেনাদেবর ভঙ্গী বিহীন অমরা গতি তিনিও নাটক খুব ধুনকে আদরি লৈছে তোমাক বহুত বহুত ধন্যবাদ দিয়া ঠিক আছে ভাল লাগিল তো এনেকৈ আরম্ভ হৈ আছে নাটক আর আপনাদের জানাই আছো নাটকখান কেনেকুয়া হৈছে কিবা তুমি মোর ডান্স পার্টনার নহুয়া হতে আর দজন দর্শকৰ দৰে তুমিও মোক টিকট কাটিয়ে খাব লাগিলে হতে না যাও এ তোমার অহংকার অহংকার আফসোস আকু আবার Thank you.
তো গাইস সঙ্গীবিহীন সম্রাট নাটকখন চাই আহিলো সূর্য আর ধুনিয়া নাটক আপনার চাব বহুত বেশি ভাল লাগে নাটকখন চাই মানে যখন লাস্ট কিনে বহুত ইম্প্রেশন করে দিয়ে বহুত বেশি ভাল লাগে যদি ভিডিওটা চাই ভাল লাগে প্লিজ লাইক করব শেয়ার করব আর কমেন্ট করব থ্যাংক ইউ বাই বাই।